পিজি এডুকেশন কেৰি আনৰি ভিতৰলৈ সকলোকে স্বাগতম জনাইছোঁ ছাত্ৰ ছাত্ৰীসকল আজি মই ক্লাছ এইটৰ ইংৰাজী টেক্সটবুকখনৰ এটা কবিতা এ হাউচ এ হোম এই কবিতাটোৰ ওপৰত আজি ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ আশা কৰিছোঁ তোমালোক এই ভিডিঅ'টোৰ পৰা উপকৃত হ'বা এ হাউচ এ হোম হাউচ আৰু হোম এই দুটাৰ পাৰ্থক্য এই কবিতাটোত কবিয়ে উল্লেখ কৰিব বিচাৰিছে কবি লৰেইন এম হলে এওঁ কবিতাটোৰ জৰিয়তে আমি অসমীয়াত যদি আমি পাৰ্থক্য নেদেখোঁ ঘৰ বুলি ক'লে এটা পকী ঘৰ বা কেঁচা ঘৰ মানুহ থকা ঘৰ এই পাৰ্থক্যটো অসমীয়াত বিশেষ নাথাকে কিন্তু ইংৰাজীত হাউচ আৰু হোম ইয়াৰ এটা পাৰ্থক্য আছে কবিতাটো পঢ়িলে আমি বুজি পাম এতিয়া কবিতালৈ আহিছোঁ এ হাউচ এ হোম হাউচ মানেও ঘৰ হোম মানেও ঘৰ কিন্তু ইয়াতে এটা পাৰ্থক্য এটা আছে আমি কবিতা পঢ়িলে বুজি পাম হোৱাট ইজ এ হাউচ ঘৰ মানে কি হোৱাট ইজ হাউচ ঘৰ বুলি ক'লে আমি কি বুজোঁ ইটছ ব্ৰিক এণ্ড ষ্ট'ন ব্ৰিক এণ্ড ষ্ট'নে মানে ইটা আৰু শিলেৰে তৈয়াৰী বনোৱা এণ্ড উড ডেটছ হাৰ্ড ঘৰ এটা ইটা শিলেৰে মানে পকী ঘৰ হ'ব পাৰে ইটাৰে বা শিলেৰে চিমেণ্টেৰে বনোৱা এটা পকী ঘৰ হ'ব পাৰে অথবা কাঠেৰে বনোৱা এটা টান কাঠেৰে বনোৱা এটা ঘৰো হ'ব পাৰে ঘৰ বুলি ক'লে কাঠেৰেও বনোৱা ঘৰ বা বাঁহেৰে বনোৱা ঘৰো হ'ব পাৰে চাম উইণ্ডো গ্লাছড ঘৰত কি থাকে খিৰিকী থাকে দুৱাৰ খিৰিকী থাকিবই ঘৰত গ্লাছ লগোৱা আৰু কি থাকে এণ্ড পাৰহেপছ ইয়াৰ্ড ঘৰ বুলি ক'লে আমি বুজোঁ যে সাধাৰণতে এখন চোতাল থাকে শাক চোতাল বা পিছ চোতালে হওক ঘৰ বুলি ক'লে আমি এখন চোতাল থকা বুজি পাওঁ ইট ইজ এণ্ড চিমনিষ্ট ঘৰ এটা টিঙৰে হওক বা খেৰি চালৰে হওক কি থাকে এখন চাল থাকে ইপচ থাকে এণ্ড চিমনিষ্ট আমি জানো যে ঘৰত জুই ধৰিলে ধোঁৱা ওলায় আৰু ধোঁৱা ওলাই যাবৰ কাৰণে যি ব্যৱস্থা আছে ঘৰৰ ওপৰত চালৰ ওপৰত তাক চিমনি বুলি কোৱা যায় চিমনিৰে ধোঁৱা ওলাই যায় গতিকে ঘৰ বুলি ক'লে আমি কি বুজিম চাল থকা বা চিমনি থকা ইটা শিলেৰে বনোৱা পকী ঘৰ হ'ব পাৰে বা কাঠৰ ঘৰো হ'ব পাৰে এক চোতাল থকা দুৱাৰ খিৰিকী থকা এণ্ড টাইল ফ্ল'ৰছড কিছুমান পকী ঘৰত টাইলছ লগোৱা থাকিব পাৰে আমি টাইলছ বুলি ক'লে এক বিশেষ ধৰণৰ পকী এটা গঠন টাইল টাইল বুলি ক'লে বুজিব অসমীয়াত ইয়াৰ প্ৰতিবদ্ধ পোৱা নাযায় টাইল টাইল ফ্ল'ৰ মজিয়া এখনটো মানে টাইল লগোৱা তেনেকুৱা ঘৰো হ'ব পাৰে এণ্ড টাকু এণ্ড ৰুফড ৰং কৰা আজিকালি ঘৰবিলাক কি হয় বিভিন্ন ধৰণৰ কালাৰিং কৰা যায় দেখিবলৈ সুন্দৰ কৰিব সুন্দৰ হ'বৰ কাৰণে টাকু এণ্ড ৰুফ ঘৰ বুলি ক'লে এখন মধুৰ বা এখন চাল থাকে ৰুফ থাকে এণ্ড লটছ অফ ডোৰ্ছ ইয়াত কৈছে দুৱাৰ কথা উল্লেখ কৰিছে দুৱাৰ খিৰিকী থকা ঘৰকে বুজি পাওঁ আমি ঘৰ বুলি ক'লে হাউচ বুলি ক'লে এই প্ৰথমৰ যিটো ষ্টেঞ্জা ইয়াত হাউচৰ বিষয়ে কৈছে ঘৰ বুলি ক'লে আমি কি বুজোঁ মানে এটা বিল্ডিঙৰ কথা কৈছে যিটো শিল বালি বা পকী ইটাৰে বনোৱা হ'ব পাৰে বা কাঠ বাঁহেৰে বনোৱা হ'ব পাৰে তাত দৰ্জা খিৰিকী থকা টাইল লগোৱা বা ৰং কৰা চিমনি থকা এটা ঘৰ হ'ব পাৰে য'ত মানুহ থাকিব পাৰে বা নাথাকিবও পাৰে এতিয়া আমি হোমলৈ আহিছোঁ হোৱাট ইজ এ হোম ঘৰ বুলি ক'লে বুজি পাওঁ হোম হোম য'ত মানুহ থাকে সেই হোম এটাও কি একেই শিল বালিৰে ইটাৰে বা বাঁহেৰে বনোৱা হওক বা কাঠেৰে বনোৱা হ'ব পাৰে কিন্তু ইয়াত পাৰ্থক্যটো হ'ল কি যে ইটছ লাভিং এণ্ড ফেমিলি সেই ঘৰটোত শিল বাঁহেৰে বা ইটা শিলেৰে বনোৱা পক্ষী ঘৰটোত কি থাকে এটা পৰিয়াল থাকে ইটছ লাভিং এণ্ড ফেমিলি এটা পৰিয়াল থাকে আন্তৰিকতাৰে বসবাস কৰা এটা পৰিয়াল থাকে এণ্ড ডুয়িং ফৰ আদাৰ্ছ ইজনে সিজনৰ হৈ মানে পৰিয়ালটোৰ প্ৰতিজন মেম্বাৰে পৰিয়ালটোৰ উন্নতিৰ কাৰণে কাম কৰে ঠিক আছে ডুয়িং ফৰ আদাৰ্ছ আনৰ কাৰণে কৰে মানে পৰিয়ালটোৰ কাৰণে কৰে ইটছ ব্ৰাদাৰ্ছ এণ্ড ছিষ্টাৰ্ছ ককাই ভাইৰে বাই ভনীৰে পৰিয়াল এটা গঠন হয় ঘৰ এখন এণ্ড ফাদাৰ্ছ এণ্ড মাদাৰ্ছ পিতৃ মাতৃ খুৰা খুৰী এইবিলাক থাকে ঘৰ এখনত ককাই এটা থাকে ইটছ আনছেলফিছ এক্ট আৰু
এই ঘৰখনৰ সদস্যবিলাকে নিস্বাৰ্থভাৱে কাম কৰে। নিস্বাৰ্থ মানে কি, নিজৰ ব্যক্তিগত স্বাৰ্থৰ কথা নাভাবি গোটেই পৰিয়ালটোৰ ঘৰখনৰ স্বাৰ্থৰ কথা ভাবি কাম কৰে, সেইটোকে কৈছে আনচেলফিচ এক্সট। নিজৰ ব্যক্তিগত স্বাৰ্থ নহয়, পৰিয়ালটোৰ স্বাৰ্থত কৰে, ঘৰখনৰ স্বাৰ্থত। এণ্ড কাইণ্ডলি শ্বেয়াৰিং, আৰু আন্তৰিকতাৰে শ্বেয়াৰ কৰে বুলি কৈছে, আদান প্ৰদান কৰে। এণ্ড শ্বোয়িং ইয়'ৰ লাভ টু ওৱানছ, প্ৰদৰ্শন কৰে ইয়'ৰ লাভ ওৱানছ, ইউ আৰ অলৱেজ কেয়াৰিং, ইজনে সিজনৰ প্ৰতি আন্তৰিকতা, মৰম, সহানুভূতি প্ৰদৰ্শন কৰে। ইউ আৰ অলৱেজ কেয়াৰিং মানে ইজনে সিজনৰ কেয়াৰ লয়, যতন লয়। এইটো কবিতাটোৰ লৰিন এম হলিয়ে লিখা কবিতাটোৰ ইয়াত কবিয়ে হাউচ আৰু হোম এই দুটাৰ পাৰ্থক্য কবিতাটোৰ দুটা স্তম্ভকৰ জৰিয়তে স্তম্ভৰ জৰিয়তে আমাক বুজাবলৈ যত্ন কৰিছে। আমি হাউচ বুলিলে কি বুজোঁ, এটা বিল্ডিং, এইটো পকীয়ে হওক বা কেঁচাই হওক, তাত মানুহ থকা নথকাৰ কথাটো নাহে, বা থাকিব পাৰে থাকিব পাৰে, বা এটা অফিচ বিল্ডিং হ'ব পাৰে, বেলেগ কামত ব্যৱহাৰ কৰা বিল্ডিং হ'ব পাৰে। কিন্তু হোম বুলি ক'লে কি বুজিম আমি, এটা পৰিয়াল থকা, মাক দেউতাক সতি সন্ততিৰে থকা পৰিয়াল থকা এটা এটা বিল্ডিঙক বুজিম, যিটো যিটো বিল্ডিঙত এটা পৰিয়ালে আন্তৰিকতাৰে ইজনৰ সিজনৰ কৰি কাম কৰি নিস্বাৰ্থভাৱে কাম কৰি জীয়াই থকা এটা ঘৰ বুজিম হোম বুলি ক'লে। কিন্তু হাউচ বুলি ক'লে কি হ'ব, বিল্ডিংটো হ'ব পাৰে, তাত মানুহ নাথাকিব পাৰে। ছাত্ৰ ছাত্ৰীসকল, এই কবিতাটোৰ মই তোমালোকক অসমীয়া অৰ্থ বুজাবৰ প্ৰয়াস কৰিছোঁ। ইয়াৰ ওপৰত কোনো প্ৰশ্ন দিয়া হোৱা নাই। মোৰ এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে তোমালোকে মোক চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু শ্বেয়াৰ কৰিবা। আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ।